গাইজ, ওয়েলকাম ব্যাক টু মাই চেনেল। আৰু আজি বহুত দিনৰ মূৰত, আৰু 2 বছৰমানৰ মূৰত যাব ওলালোঁ জেঠীহঁতৰ ঘৰত। গাঁৱতে হয়, গাঁও মানে পাৰা বেলেগ বেলেগ। তো মা মই বোলো যাব, ৰেডি হ'লোঁ। এতিয়া আমি গৈ থাকোঁ, বেলেগ খোজকাঢ়িয়ে যাম, ইমান দূৰো নহয়। প্ৰথম কাৰণে এইটো চুৱেটাৰটো হাততে লৈ ল'লোঁ, আৰু মোৰ মোবাইলত স্পেচ নোহোৱা হৈছে, সেইকাৰণে ব্লগ দিব পৰা নাই। দেরিকৈ দিম, আজিহে ৰদ দিছে বহুত দিনৰ মূৰত। গোলাপজোপা চব ডাঙৰে হ'ল, তাই যেতিয়া গৈ আছোঁ খোজকাঢ়ি খোজকাঢ়ি। এটা মানুহ একবাৰ চেণ্ডেল পিন্ধিছে, একবাৰ চেণ্ডেল পিন্ধা নাই, এনেকৈ চাইকেল চলাই সেই মা পিছত বেছিৰ লগত কথা পাতি আছে। গাঁৱৰ মাজেৰে যাব লাগিব, 2 বছৰ মূৰত বিয়াৰ পিছত গৈছিলোঁ। জেঠীহঁতৰ লগত গৈছিলোঁ মই, মামাহঁতৰ মনৰ পিছত ধুনীয়া ৰদ দি আছে, ৰদ এনেকুৱা ৰদ দি থাকিলে ভাল লাগে, ঠাণ্ডা দিন। আৰু বিহুত গৈছিলোঁ জেঠীহঁত, জেঠীহঁতৰ ঘৰত আহা দেৰি হ'ল, চাহ তাহ খালোঁ, অলপ ৰেষ্ট ল'লোঁ। অঁ, এইপিনে ভাত দিছে এতিয়া খাব, এইপিনে মই এইপিনে মুনু তো খাই ল'ব গাইছে। বন্ধ কৰিছে খাই ল'ব এতিয়া বাহিৰত, ভিতৰত ইমান এটা বস্তু দেখাই আছে বিলাকত। সেয়া চাওক, নাৰিকল গছডালত এইবিলাক ইমান চৰাইৰ বাহ, এইবিলাক আজিয়ে দেখা পালোঁ ফাৰ্ষ্ট টাইম, বহুত আছে। যেতিয়া আমি গৈ আছোঁ ঘৰত, মা গ'ল বাইকত, আমি খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ। অৱস্থা ফকুৰাণ ইমান ধুলা, বৰমাহঁতৰ তাত এবাৰ সোমাম আমি, আৰু ইমানেই ধূলি ৰাস্তাত। তামোল ঠিক ঠাক খাইছোঁ, আজি অহাৰ পৰা 4খনমান খালোঁ, মই খাই আছোঁ, বহুত দিন খাই আছিলোঁ ইমান তামোল। ভাতৰ মুখত এখন খাইছোঁ, তাৰপিছত এখন হাতে এখন পালোঁ আৰু বৰমাহঁতৰ, সকলোৱে আহি পেলাইছোঁ এইখিনি আজি। এতিয়া ঘৰত যাব ওলালোঁ, বৰমাহঁতৰ ঘৰত আহিছিলোঁ, মাজেদি নাহিছোঁ, পাত্ৰ মাজেদি বাথৰুমটো কেনেকৈ দেখাব পাৰিলে ডাঙৰ নহয়, হ'ব পাহাৰত তাল আমাৰ এই ঠাণ্ডা ঠাণ্ডা, সেনেকৈ ক'ৰবাত যায় ফুৰিব যাওঁ, আইচ খাম আমিও যাওঁ ঘৰত, এতিয়া একেলগে ওলাই আহিছোঁ। মানে তামোল পাৰি আছে, তামোল বেছি নাচিম দে, দেনা আছে দে, নাচি দে একবাৰ, দি দিওঁ ফুৰি দিওঁ এইফালে আহা। কি কৰি আছা মই বুজিব পৰা নাই, লগ লগ টেংকা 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 কবা কিবা নকদে, ইয়ে তামোল হে জৰিয়ে বৰমা হে অৰি সৰ পৰা পাৰি উৰি হিবা খাম হে আতা হে লেকিন বুজি নাহি পাতা হে। বাই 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 বাই, গুড নাইট, গুড নাইট, গুড ইভিনিং। হ্যাঁ, ফেলা ঘর ফেলা ঘর নাই, আমি এখন দেখব রাতিপুৱা রাতিপুৱা। হেই গাইজ, তারপর আহি পাবো, আমার দেরি হল, শুলো অলপ। এতিয়া হাজবেন্ডে রুটি খাব বলে অলপ খো হয়ে আছে সর্দি জ্বর, তো সেকারণে মা বানাই আছে মাংস, আর মই এতিয়া রুটি বানাম, লগ পাকঘরত যাও। ঠান্ডা কারণে একটু মিনিট রয়েছে,
মার আইফোনে তো হব বড় সাহিত্য হবা, বড় সাহিত্য হবা।